নমস্কাৰ বন্ধুসকল অপশন ট্ৰেডিং বেসিকৰ আজি দ্বিতীয় অধ্যায়টোলৈ মই আপোনাক সবকে স্বাগতম জনাইছো লাষ্ট ক্লাছত আমি ডেৰিভেটিভ মাৰ্কেট কি হয় আৰু ইয়াৰ প্ৰকাৰসমূহ আলোচনা কৰিছিলো আজি আমি অলপমান ভিতৰত সোমাই যাম ফিউচাৰ্স অপশনছৰ নাম শুনিছে ইয়াৰ উপৰি আৰু বহুত ধৰণৰ ডেৰিভেটিভছ আছে যেনেকৈ ফৰৱাৰ্ড কন্ট্ৰাক্ট স্ৱাপছ এইবিলাক কি হয় ইয়াৰ ওপৰতো আজি আমি আলোচনা কৰিম ঠিক আছে আৰু এইখিনিতে মই আপোনাক অনুৰোধ কৰিম যদি আগৰ ভিডিওটো নাই চোৱা প্ৰথম ভিডিওটো নাই চোৱা হোৱাট ইজ ডেৰিভেটিভ হেতু ভিডিও আগে চাই লওক তাৰ পিছত এই ভিডিওটো চাব মই লিংকটো ওপৰত দি দিম সো তাত গৈ পেলাই আপুনি চাব পাৰিব তেতিয়া আপুনি বুজাত অলপমান সহজ পাব জিনক বন্ধুসকল মোৰ নাম ৰাজীৱ এলবি ৰয় মই এজন শেয়াৰ মাৰ্কেট কোচ অথৰ আৰু ইউটিউবাৰ হয় মই এতিয়ালৈকে ইণ্ডিয়ান ষ্টক মাৰ্কেটৰ ওপৰত 4খন মান কিতাপ লিখিছো 4খন কিতাপ আপুনি এমাজনত পাই যাব ইয়াৰ উপৰি মই কিছুমান কোৰ্স ৰান কৰি আছো যেনেকৈ সেলফ পেস্ড কোৰ্স আৰু লাইভ কোৰ্স মই কিছুমান ৰান কৰি আছো সো যদি ইন্টাৰেস্টেড হয় এইবিলাক আপুনি চাব পাৰে ওয়েবসাইটটো হল rajivelb.co.in আৰু যদি আপুনি ফাৰ্স্ট টাইম আমাৰ চেনেলটো ভিজিট কৰি আছে আপডেটস এছামিজ ইয়াতে আপুনি ফ্ৰীতে ভিডিও বিলাক চাব পাৰিব চেনেলটো আপুনি সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিও সো যিয়ে নহওক আজি এতিয়া আমি সিধা ডেৰিভেটিভ কন্ট্ৰাক্টছৰ ভিতৰত ফৰৱাৰ্ড কন্ট্ৰাক্ট কি ফিউচাৰ্স কি স্ৱাপছ কি এইবিলাক আলোচনা কৰো ঠিক আছে সো সবতছে আগে মই ফৰৱাৰ্ড কন্ট্ৰাক্ট বা ফিউচাৰ্স কন্ট্ৰাক্ট কি হয় হেতু বুজাবলৈ চেষ্টা কৰিম তাৰ পিছত আমি স্ৱাপছ আৰু অপশনছৰ বিষয়ে আলোচনা কৰিম সো অপশনছ টেকনিক্যালি অলপমান কঠিন সেই কাৰণে আজিৰ ক্লাছটোত মই অপশনছৰ বিষয়ে আলোচনা নকৰো বাকি কেইটা ডেৰিভেটিভ কন্ট্ৰাক্ট যেনেকৈ ফিউচাৰ্স ফৰৱাৰ্ডছ আৰু স্ৱাপছ কি হয় এইবিলাকৰ বিষয়ে আলোচনা কৰিম ঠিক আছে সো সবতছে আগে ফিউচাৰ্স কন্ট্ৰাক্ট কি হয় A future contract is an agreement between two parties to buy and sell an asset at a certain time in the future at a certain price. বুজি পাইছে ফিউচাৰ্স কন্ট্ৰাক্ট মানে কি নামটো তো কন্ট্ৰাক্টে আছে কন্ট্ৰাক্ট মানে গমে পাইছে সো এইটো এটা কন্ট্ৰাক্ট হয় এগ্ৰিমেন্ট দুইটা পাৰ্টিৰ মাজত এগ্ৰিমেন্ট কিহৰ এগ্ৰিমেন্ট টু বাই অৰ সেল এন এসেট যিকোনো বস্তু কিনা বেচা কৰা এটা এগ্ৰিমেন্ট ঠিক আছে আৰু কিমান দামত কিনিব বা কিমান দামত বিক্ৰী কৰিব কোনটো সময়ত কিনিব হেবিলাক সব প্ৰিডিটাৰমাইন্ড এতিয়া আমি ফিক্সড কৰি থম সো হেতুকে কয় ফিউচাৰ্স কন্ট্ৰাক্ট ঠিক আছে আৰু ইয়াক আপুনি ফৰৱাৰ্ড কন্ট্ৰাক্ট বুলিও ক'ব পাৰে সো ফিউচাৰ্স আৰু ফৰৱাৰ্ড কন্ট্ৰাক্টৰ মাজত কি পাৰ্থক্য হেতু মই অলপ পিছত কৈ আছো সো আগে ফিউচাৰ্স কন্ট্ৰাক্টটো কি ইয়াৰ বিষয়ে মই অলপমান ডিটেইলছ ক'ব বিচাৰিম তাৰমানে মই এটা এক্সাম্পলৰ হতি ক'ব বিচাৰিম যাতে আপুনি ভালদৰে বস্তুটো বুজি পায় ঠিক আছে সো ধৰি লওক আপুনি এজন অনিয়ন ফাৰ্মাৰ হয় মানে আপুনি পিয়াজৰ খেতি কৰে ঠিক আছে আমিতো অসমত অলপ চলপ খেতি কৰো পিয়াজৰ খেতি বা আলু খেতি কিন্তু বাহিৰৰ যোনবিলাক ষ্টেট আছে যেনেকৈ পাঞ্জাব হাৰিয়ানা ইহঁতি বহুত ডাঙৰ স্কেলত পিয়াজ আলুৰ খেতি কৰে ঠিক আছে 100 একৰ 200 একৰ এনেকুৱা মাটি ইহঁতি খেতি কৰে আৰু ইহঁতৰ প্ৰডাকশন মানে অলপ চলপ প্ৰডাকশন নহয় 1 লাখ কুইন্টেল বা 2 লাখ কুইন্টেল মানৰ প্ৰডাকশন হয় ঠিক আছে কিন্তু যেতিয়া আপুনি ইমান হিউজ কোৱান্টিটিত প্ৰডাকশন কৰিব পিয়াজৰ ৰেটটো যদি আগতে ফিক্সড হৈ থাকে তেতিয়া আপুনি খেতি কৰিবলৈ অলপমান ভাল পাব অলপমান স্যাটিসফাই হৈ থাকিব মানে মেন্টাল পিছত থাকিব নহয় নে এতিয়া ধৰি লওক পিয়াজৰ কেজি 30 টকা পাৰ কেজি হৈ আছে কিন্তু যেতিয়া প্ৰডাকশন আৰম্ভ হ'ব তেতিয়া ইয়াৰ প্ৰাইসটো কমি পেলাই যদি 20 টকা হয় বা 15 টকা হয় তেতিয়া হলে আপোনাৰ বহুত লস হ'ব নহয় নে সেই কাৰণে আপুনি কি কৰিব পাৰে আপুনি অনিয়ন ট্ৰেডাৰ যোনবিলাকে মানে অনিয়ন কিনে আৰু বাহিৰত এক্সপোৰ্ট কৰে বা বেলেগ ষ্টেটত ইহঁতি পঠিয়ায় সো ইহঁতৰ লগত আগতীয়াকে এগ্ৰিমেন্ট কৰিব পাৰে যে মই এতিয়া খেতি কৰি আছো দুমাহ পিছত মোৰ প্ৰডাকশন আৰম্ভ হৈ যাব এতিয়া প্ৰাইস চলি আছে 30 টকা সো আপুনি যদি এতিয়া মোৰ লগত কন্ট্ৰাক্ট এগ্ৰিমেন্ট কৰে দুমাহ পিছত মোৰ পিয়াজ কিনি আপুনি গুটেইখিনি লব যিমানখিনিয়ে প্ৰডাকশন নহওক কিয় কিন্তু মই প্ৰাইসটো 25 रुपीस পাৰ কেজি কৰি দিম ঠিক আছে কিন্তু এগ্ৰিমেন্টটো এতিয়াই কৰিব লাগিব যদিও 30 টকা চলি আছে মই 30 টকা আপোনাৰ পৰা নলম মই 25 টকাহে লম আপুনি অলপমান তো ডিসকাউন্ট দিব লাগিব হয়নে নাই আগতীয়াকে এগ্ৰিমেন্ট কৰি আছে তাৰ পিছত যদি পিয়াজৰ দাম 25 টকাৰ জায়গা 30 টকা হয় বা 35 টকা হয় 50 টকা হয়
কিন্তু আপনি 25 টকাতে দিব লাগিব কাৰণ আপনি এগ্ৰিমেন্ট বনাইছে আৰু যদি ইয়াৰ দাম কমি পেলাই 10 টকা 15 টকাও হয় তেতিয়াও আপনি কিন্তু 25 টকাতে কিনিব লাগিব সো এইটোৱে হল এগ্ৰিমেন্ট ঠিক আছে সো এইটো এগ্ৰিমেন্টক কয় ফৰৱাৰ্ড কন্ট্ৰাক্ট ঠিক আছে সো ফৰৱাৰ্ড কন্ট্ৰাক্ট তাৰনে দুইটা পাৰ্টিৰ মাজত এগ্ৰিমেন্ট হল কিমান দামত কিনিব আৰু কোনটো টাইমত কিনিব গোটেইখিনি এগ্ৰিমেন্টত লিখা থাকিব এইটোৱে হল ফৰৱাৰ্ড কন্ট্ৰাক্ট এতিয়া এটা কোৱেশ্চন আহিব ধৰি লওক যেতিয়া পিয়াজৰ প্ৰডাকশন আৰম্ভ হৈ গল তেতিয়া পিয়াজৰ দাম কমি পেলাই 15 টকা হল কিন্তু আপোনাৰ এগ্ৰিমেন্ট কিমান আছিল 25 টকা নহয় নে তেতিয়া ট্ৰেডাৰজনে দেখিলে 15 টকাৰ পিয়াজটো মই যদি 25 টকাত কিনো মোৰ বহুত লছ হ'ব সেই কাৰণে ই কি কৰিব পাৰে যে মই কন্ট্ৰাক্টটো এক্সিকিউট নকৰো জি কৰক এনেকুৱা ধৰণৰ এনেকুৱা হ'ব পাৰে হয় নে নাই হিন্দীত কয় যে মুকৰ जा सकता है ঠিক আছে সো এনেকুৱা মুকৰ जा सकता है সো তেনেকুৱা যাতে নহয় সেই কাৰণে পিছত এই কন্ট্ৰাক্ট বিলাক অলপমান ষ্টেণ্ডাৰ্ডাইজড কৰা হ'ল ঠিক আছে তাৰনে আগতে অকল আপোনালোক দুজনৰ মাজতে এগ্ৰিমেন্ট হৈছে পিছত আৰু এজন থাৰ্ড পাৰ্টি আহি গল হেতু হল ৰেগুলেটৰ ঠিক আছে সিয়ে মানে ৰেগুলেট কৰিব যদি আপোনাৰ কিবা খেলিমেলি হয় তেতিয়া হলে ৰেগুলেটৰে ইয়াতে আহি পেলা হস্তক্ষেপ কৰিব তাৰনে কোনেও কাকো ঠগিব নোৱাৰিব ঠিক আছে সো এই যে ৰেগুলেটৰ জন আহি গল তেতিয়া ইয়া কোৱা হ'ব ফিউচাৰ্স কন্ট্ৰাক্ট ঠিক আছে তাৰনে ফৰৱাৰ্ড কন্ট্ৰাক্টত থাৰ্ড পাৰ্টিৰ একো ইনভলভমেন্ট নাথাকে আপোনালোক দুজনৰ মাজতে এগ্ৰিমেন্ট হ'ব কিন্তু ফিউচাৰ্স কন্ট্ৰাক্টত এজন ৰেগুলেটৰ থাকিব যাতে কোনেও মুকৰি যাব নোৱাৰে ঠিক আছে পিছত মানে কন্ট্ৰাক্ট যদি কয় এক্সিকিউট নকৰো তেনেকুৱা কৰিব নোৱাৰে সেই কাৰণে এজন ৰেগুলেটৰ থাকিব এতিয়া আমাৰ যেনেকে এনএসি বিএসি বা সেবি এইবিলাক হল ৰেগুলেটৰ আপনি যে স্টক মার্কেটত ফিউচার্সৰ নাম শুনিছে এইবিলাক কন্ট্ৰাক্ট পুরা স্ট্যান্ডার্ডাইজড হয় ৰেগুলেটৰ আছে ঠিক আছে কোনেও কাকো ঠগি পেলাই যাব নোৱাৰে যোনটো এগ্ৰিমেন্ট হ'ব হেতু এগ্ৰিমেন্ট এক্সিকিউট কৰিবই লাগিব সো হেতুৱে হল ফিউচার্স কন্ট্ৰাক্ট বুজি পাইছে এতিয়া ফৰৱাৰ্ড আৰু ফিউচার্স কন্ট্ৰাক্টৰ মাজত হেতুৱে ডিফাৰেন্স মানে ফৰৱাৰ্ড কন্ট্ৰাক্টত থাৰ্ড পাৰ্টিৰ ইনভলভমেন্ট নাথাকে কিন্তু ফিউচার্স কন্ট্ৰাক্টত থাৰ্ড পাৰ্টিৰ ইনভলভমেন্ট থাকিব হেতু হল স্ট্যান্ডার্ডাইজড আৰু ফৰৱাৰ্ড কন্ট্ৰাক্ট বিলাক জেনাৰেলি ওটিসি বুলি কোৱা হয় ওভাৰ দা কাউন্টাৰ কন্ট্ৰাক্ট মানে আপনি কাউন্টাৰত গৈ পেলাই এনেকে দুটা পাৰ্টিৰ মাজত এগ্ৰিমেন্ট বনাই ললে ঠিক আছে এটো বুজি পাইছে এতিয়া ফিউচাৰ্স আৰু ফৰৱাৰ্ড কন্ট্ৰাক্ট কি এতিয়া মই সোয়াপছৰ কথা কওঁ সোয়াপ কি হয় সো সোয়াপটো বুজাবলে মই সিধা এটা এক্সাম্পল লম ধৰি লওক আপনি ফৰেন কান্ট্ৰি ইউএসএ বা আপনি কানাডাত কিবা এটা কোর্স লৈছে 3 বছৰীয়া বা 4 বছৰীয়া এটা কোর্স এনৰোল কৰিছে ঠিক আছে আৰু তাৰ কোর্স ফিটো হল মই ধৰিলো $1000 পুৰা কোর্স ফিটো হল $1000 ঠিক আছে আৰু এই ফিজটো আপনি একেবাৰে দিব নালাগে কাৰণ এইটো এটা হিউজ এমাউন্ট হয় আপোনাক কৈছে যে আপনি ইনষ্টলমেন্টত দিলে হ'ব ধৰক 4টা বা 5টা ইনষ্টলমেন্টত দিলে হ'ব ঠিক আছে আৰু এই ইনষ্টলমেন্ট বিলাক আপনি বছৰে বছৰে দিব লাগিব সো ফাৰ্স্ট ইয়াৰত এটা ইনষ্টলমেন্ট দিলে তাৰ পিছত সেকেন্ড ইয়াৰত দিলে তাৰ পিছত থাৰ্ড ইয়াৰত দিলে তাৰ পিছত ফোৰ্থ ইয়াৰত ফোৰ্থ ইনষ্টলমেন্টটো দিলে কিন্তু চাওক এই পইচাটো আপনি ইউএস ডলাৰত দিব লাগিব আৰু আপোনাৰ যোনটো সোর্স মানে আমি পইচা কিহত ইনকাম কৰো আমি রুপিজত ইনকাম কৰো হয়নে নাই তাৰনে রুপিজটো আপনি কনভার্ট কৰি পেলাই ইউএস ডলাৰ দিব লাগিব আৰু এই রুপিৰ ভ্যালুটো তো কেতিয়াও ফিক্সড হৈ নাথাকে মানে এতিয়া ধৰি লওক 82 rupees per dollar মানে $1 মূল্য ইজ ইকুয়াল টু 82 rupees ঠিক আছে সো 4 বছৰত আপনি 4টা ইনষ্টলমেন্ট দিব লাগিব সো বছৰি বছৰি এই প্ৰাইসটো তো চেঞ্জ হৈ যাব 82 ৰ পৰা 83 হ'ব পাৰে বা 81 হ'ব পাৰে কিন্তু ইহঁতক ইউএস ডলাৰতে দিব লাগিব যদি 83 হৈ যায় তেতিয়া হলে আপনি তো এক্সট্ৰা পইচা দিব লাগিব আৰু যদি 81 হৈ যায় তেতিয়া হলে আপনি কম পইচা দিব লাগিব ঠিক আছে কিন্তু কেতিয়াবা বহুত বেছিও ভেৰি কৰে 82 ৰ পৰা 85 রুপিজও হ'ব পাৰে সো তেনেকুৱা হলে আপনি তো বহুত বেছি পইচা ভৰিব লাগিব নহয় নে সেই কাৰণে কি কৰিব আপনি এটা সোয়াপ কন্ট্ৰাক্টটো বনাব পাৰে সোয়াপ কন্ট্ৰাক্টত কি হ'ব আপনি ব্যাংকৰ লগত এটা সোয়াপ কন্ট্ৰাক্ট বনাব
যে রুপি ভ্যালু যিমানে নহক কিয় আজি ডেটত যোনটো রেট চলি আছে মই পুরা 4 বছর এইটো রেটতে দিম যদি কম হয় তেতিয়া হলে আপনি তো প্রফিটত থাকিব ব্যাংকে প্রফিটত থাকিব যদি বেশি হয় এক্সট্রা অ্যামাউন্টটো আপনি ভরিব লাগিব ঠিক আছে সো এইটোকে কয় সোয়াপ কন্ট্রাক্ট বুজি পাইছে এতিয়া সো আশা কৰিছো আপনি ফিউচার্স কি ফরওয়ার্ড কি সোয়াপ কি বুজি পাইছে সো নেক্সট লেকচারটোত আমি অপশন কি হয় তাৰ ওপৰত ডিটেইলস আলোচনা কৰিম সো আজিলে এৰিছো যদি ভিডিওটো ভাল পাইছে প্লিজ লাইক আৰু শেয়াৰ কৰিব আৰু সাবস্ক্রাইব কৰিবলৈ নেপাহৰিব ধন্যবাদ